ৱেলকাম টু আলাম আমি এই ভিডিঅ'টো লোকসেৱা আয়োগৰ বাবে অসম বুৰঞ্জীৰ পঁচিছটা প্ৰশ্নৰ বিষয়ে আলোচনা কৰিম গতিকে আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰো কুৱেশ্যন নম্বৰ ওৱান হুইচ অব দ্য ফলিং আহোম কিং কনষ্ট্ৰাক্টেড দ্য বৈশিষ্ট্য টেম্পুল কুৱেশ্যন নম্বৰ ওৱানত আমাক কৈছে তলৰ কোনজন আহোম ৰজাই বৈশিষ্ট্য মন্দিৰ ভাগ নিৰ্মাণ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি ৰাজেশ্বৰ সিংহ অৰ্থাৎ আহোম ৰজা ৰাজেশ্বৰ সিংহই বৈশিষ্ট মন্দিৰ ভাগ নিৰ্মাণ কৰিছিল তেওঁ সোতৰশ চৌষষ্ঠি খ্ৰীষ্টাব্দত এই মন্দিৰ ভাগ নির্মাণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ টু ত্ৰিটি অফ মাজুলী ৱাজ চাইনড বিটুইন কুৱেশ্যন নম্বৰ টুত আমাক কৈছে মাজুলী চুক্তি কাৰকাৰ মাজত স্বাক্ষৰিত হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব ডি নৰনাৰায়ণ এণ্ড স্বৰ্গদেউ চুখাম্ফা অৰ্থাৎ মাজুলী চুক্তি নৰনাৰায়ণ আৰু স্বৰ্গদেউ চুখাম্ফাৰ মাজত পোন্ধৰশ তেষষ্ঠি খ্ৰীষ্টাব্দত স্বাক্ষৰিত হৈছিল নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং টু চেলিব্ৰেট বিহু ইন দ্য কৰ্ট ইয়াৰ্ড অফ আছাম কুৱেশ্যন নম্বৰ থ্ৰী আমাক কৈছে অসমৰ চোতালত বিহু উদযাপন কৰা প্ৰথমজন আহোম ৰজা কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি ৰুদ্ৰসিংহ অৰ্থাৎ ৰুদ্ৰসিংহেৱে প্ৰথমে অসমৰ চোতালত বিহু উদযাপন কৰিছিল আৰু ৰুদ্ৰসিংহেৱে প্ৰথমে বিহুক ৰাজকীয় মৰ্যাদা প্ৰদান কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ হস্তী বিদ্যাৰ্ণ ৱাজ কম্প'জ ডিউৰিং দা ৰেইন অফ কুৱেশ্যন নম্বৰ ফ'ৰত আমাক কৈছে হস্তী বিদ্যাৰ্ণৱালত ৰচনা কৰা হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডি শিৱসিংহ অৰ্থাৎ হস্তিবিদ্যাৰ্ণৱখন শিৱসিংহৰ ৰাজত্বকালত সুকুমাৰ বৰকাইথদেৱে ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফাইভ চকৰি ফেটি বুৰঞ্জী ৱাজ ৰিটেন বাই কুৱেশ্যন নম্বৰ ফাইভত আমাক কৈছে চকৰি ফেটি বুৰঞ্জীৰ লিখক কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি নুমলী বৰগোহাঁই অৰ্থাৎ নুমলী বৰগোহাঁইদেৱে চকৰি ফেটি বুৰঞ্জীৰ ৰচনা কৰিছিল নেক্সট কুৱেশ্যনাকট ডিউৰিং দ্য ৰেইন অফ কুৱেশ্যন কৈছে লতাকটা ৰণ কাৰ শাসনকালত সংঘটিত হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি ৰাজেশ্বৰ সিংহ অৰ্থাৎ লতাকটা ৰণ ৰাজেশ্বৰ সিংহদেৱৰ শাসনকালত সংঘটিত হৈছিল নেক্সট কুৱেশ্যন নম্বৰ ছেভেন দ্য গ্ৰেইট ৰুদ্ৰ চাগৰ টেংক ৱাজ এক্সকেভেটেড ডিউৰিং দ্য ৰেইন অফ কুৱেশ্যন নম্বৰ ছেভেনত আমাক কৈছে ৰুদ্ৰসাগৰ পুখুৰী কাৰ শাসনকালত খান্দি উলিওৱা ৰুদ্ৰসাগৰ পুখুৰী লক্ষ্মী সিংহ দেৱৰ দিনত খান্দি উলিওৱা টেম্পল চন্দিকা এট ছয়গাঁও কুৱেশ্যন নম্বৰ এইটত আমাক কৈছে ছয় গাঁৱৰ চন্দিকা মন্দিৰ ভাগ কোনজন আহোম ৰজাই নিৰ্মাণ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হব বি প্ৰতাপ সিংহ অৰ্থাৎ ছয়গাঁৱৰ চন্দিকা মন্দিৰ ভাগ আহোম ৰজা প্ৰতাপ সিংহদেৱে নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ নাইন হু ৱাজ নৌন এজ দ্য বিক্ৰমাদিত্য অ কামৰূপ কুৱেশ্যন নম্বৰ নাইনত আমাক কৈছে কামৰূপৰ বিক্ৰমাদিত্য বুলি কাক কোৱা হয় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি নৰনাৰায়ণ অৰ্থাৎ নৰনাৰায়ণদেৱক কামৰূপৰ বিক্ৰমাদিত্য বুলি কোৱা হয় নেক্সট কুৱেশ্যন নম্বৰ টেন হু ৰোড জন্ম ৰহস্য বাই ফলিং দ্য ৰিকুৱেষ্ট অফ কমলাপ্ৰিয়া দ্য ৱাইফ অৱ শিলাৰায় কুৱেশ্যন নাম্বাৰ টেনত আমাক কৈছে চিলাৰায়ৰ পত্নী কমলাপ্ৰিয়াৰ অনুৰোধত কোনে জন্ম ৰহস্যখন ৰচনা কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি মাধৱদেৱ অৰ্থাৎ মাধৱদেৱে জন্ম ৰহস্যখন ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন ইন হুইটছ ইয়েৰ মল্লদেৱ একোৱাৰ্ড দ্য টাইটেল নাৰায়ণ কুৱেশ্যন নম্বৰ ইলেভেনত আমাক কৈছে কিমান চনত মল্লদেৱে নাৰায়ণ উপাধিটো লাভ কৰিছিল অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব চি ফিফটিন হাণ্ড্ৰেড ফৰ্টি অৰ্থাৎ পোন্ধৰশ চল্লিছ খ্ৰীষ্টাব্দত মল্লদেৱে নাৰায়ণ উপাধিটো লাভ কৰিছিল

পঁচা প্ৰথা কোনজন আহোম ৰজাই আৰম্ভ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব এ প্ৰতাপ সিংহ অৰ্থাৎ প্ৰতাপ সিংহ দেৱে পচা প্ৰথাৰ প্ৰৱৰ্তন কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰটিন দ্য ছেকেণ্ড ফেজ অফ মুৱামৰীয়া ৰেভেলিয়ন ষ্টাৰ্টেড ডিউৰিং দ্য ৰেইন অফ হুইটছ অফ দ্য ফলিং কিং কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আমাক কৈছে দ্বিতীয়খন মোৱামৰীয়া বিদ্ৰোহ কাৰ ৰাজত্ব কালত সংঘটিত হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডি গৌৰীনাথ সিংহ অৰ্থাৎ গৌৰীনাথ সিংহ দেৱৰ ৰাজত্ব কালত দ্বিতীয়খন মোৱামূৰীয়া বিদ্ৰোহ সংঘটিত হৈছিল কুৱেশ্যন নম্বৰ হু এজিউম দ্য নেম প্ৰমতেশ্বৰী দেৱী ওৱান অৱ দ্য নেমছ অৱ দুৰ্গা কুৱেশ্যন নম্বৰ ফিফটিনত আমাক কৈছে প্ৰমতেেশ্বৰী দেৱী নামটো কোনে ধাৰণ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি ফুলেশ্বৰী অৰ্থাৎ বৰ ৰজা ফুলেশ্বৰীয়ে প্ৰমতেেশ্বৰী দেৱী নামটো ধাৰণ কৰিছিল দ্য বাৰ্মিজ ফাৰ্ষ্ট ইনভেডেড আছাম ডিউৰিং দ্য ৰেইন অফ কুৱেশ্যন নম্বৰ কৈছে কাৰ ৰাজত্ব কালত মানসকলে প্ৰথম অসম আক্ৰমণ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডি চন্দ্ৰকান্ত সিংহ অৰ্থাৎ চন্দ্ৰকান্ত সিংহ দেৱৰ ৰাজত মানসকলে প্ৰথমবাৰৰ বাবে অসম আক্ৰমণ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ছেভেনটিন হু ৰোড টুংখুঙীয়া বুৰঞ্জী কুৱেশ্যন নম্বৰ ছেভেনত আমাক কৈছে তুংখুঙীয়া বুৰঞ্জী কোনে ৰচনা কৰিছিল অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি শ্ৰীনাথ দুৱৰা বৰবৰুৱা অৰ্থাৎ শ্ৰীনাথ দুৱৰা বৰবৰুৱাদেৱে তুংখুঙীয়া বুৰঞ্জীৰ ৰচনা কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ এইটিন তৃতীয়ধাৰী ঘাট চাইন বিট কুৱেশ্যন নম্বৰ এইটিনত আমাক কৈছে গিলাধাৰীৰ ঘাটৰ চুক্তি কাৰ মাজত স্বাক্ষৰিত হৈছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব এ জয়ধ্ব সিংহ এণ্ড মিৰজুমলা অৰ্থাৎ গীলাধাৰী ঘাটৰ চুক্তি জয়ধজ সিংহ আৰু মিৰ্জুমলাৰ মাজত স্বাক্ষৰিত হৈছিল নেম দ্য প্লেচ হুৱেৰ দ্য ফাৰ্ষ্ট বেটেল বিটুইন দ্যন দ্য মোগল কুৱেশ্যন নম্বৰ আহোম আৰু মোগলৰ মাজত অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি ভৰালী অৰ্থাৎ আহোম আৰু মোগলৰ মাজৰ প্ৰথমখন যুদ্ধ ভৰালী নামৰ ঠাইখনত সংঘটিত হৈছিল আৰু এইখন যুদ্ধকে ভৰালীৰ যুদ্ধ বুলি কোৱা হয় নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি হো ৱাজুল পিপুলজা টুৱেণ্টিত অসমৰ জনসাধাৰণৰ মাজত কলিতা ৰজাৰূপে কোন জনপ্ৰিয় আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি মণিৰাম দেৱান অৰ্থাৎ উজনি অসমৰ মানুহৰ মাজত মণিৰাম দেৱানদেৱক কলিতা ৰজা নামেৰে জনা গৈছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হুইচ আহোম কিং ৱাজল্ড এছ গড়গঞা ৰজা ইন দ্য বুৰঞ্জীজ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত আমাক কৈছে কোনজন আহোম ৰজাক অসম বুৰঞ্জিত গড়গয়া নামেৰে জনা যায় অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব এ চুকলেংমুং অৰ্থাৎ আহোম ৰজা চুকলেংমুঙক অসম বুৰঞ্জিত গড়গঞা ৰজা নামেৰে ফাৰ্ষ্ট এংগলো বাৰ্মিজ ৱাৰ ৱাজ ফট ইন দ্য ইয়েৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি টু আমাক কৈছে প্রথম ইংগ বৰ্মী যুদ্ধ কিমান চনত সংঘটিত হৈছিল অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ এইটিন টুৱেণ্টি ফ'ৰ অৰ্থাৎ ওঠৰশ চৌব্বিশ চনত প্রথম ইংগ বৰ্মী যুদ্ধ সংঘটিত হৈছিল আৰু এইখন যুদ্ধ ওঠৰশ ছাব্বিশ খ্ৰীষ্টাব্দত সমাপ্তি হৈছিল এই যুদ্ধৰ ফলস্বৰূপে ইয়ান ডাবু সন্ধি স্বাক্ষৰিত হৈছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটেৰী অফ আছাম এছিয়েচন কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰি আমাক কৈছে অসম এছিয়েচনৰ প্ৰথমজন সম্পাদক কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধানচাৰটো হ'ব ডি মানিক চন্দ্ৰ বৰুৱা অৰ্থাৎ অসম এছিয়েচনৰ প্ৰথমজন সম্পাদক আছিল মানিক চন্দ্ৰ বৰুৱা নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ ট্ৰেডিশ্যন টাৰ্টেড ফ্ৰম দা ৰেইনাৰ পৰম্পৰা কোনজন আহোম ৰজাৰ শাসনকালত আৰম্ভ হৈছিল অপশ্যনকেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এই ৰাজস্থৰ সিংহ অৰ্থাৎ ৰাজেশ্বৰ সিংহ দেৱৰ ৰাজত্ব কালত হাজোৰ বিখ্যাত বুলবুলি চৰাইৰ যুঁজৰ পৰম্পৰা আৰম্ভ হৈছিল নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ আমাৰ আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন হুইটছ অফ দ্য ফলিং আহোম কিং ৱাজ ফাৰ্ষ্ট টু এডপ দ্য টাইটল স্বৰ্গ নাৰায়ণ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আমাক কৈছে স্বৰ্গ নাৰায়ণ উপাধি গ্ৰহণ কৰা প্ৰথমজন আহোম ৰজা কোন আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব এই চুহুংমুং আৰু দিহিঙীয়া ৰজা অৰ্থাৎ স্বৰ্গ নাৰায়ণ উপাধি গ্ৰহণ কৰা প্ৰথমজন আহোম ৰজা হল চুহুংমুং আৰু তেওঁক দিহিঙীয়া ৰজা নামেৰেও জনা যায় এইসমূহেই আছিল আগন্তুক অসম লোকসেৱা আয়োগৰ প্ৰাৰম্ভিক পৰীক্ষাৰ বাবে বাছনি কৰি উলিওৱা প্ৰশ্নসমূহৰ নৱমটো অংশ আপোনালোকে যদি ভিডিঅ'সমূহ চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেল হোৱাটছআপ আৰু ফেচবুকত জইন হ'ব বিচাৰে তেনেহ'লে তাৰ লিংকসমূহ আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ ল'ব পাৰিব ধন্যবাদ জয় আই অসম